হ্যালো বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। ইতিমধ্যে আপোনালোকে গম পাইছে যে বিশ্বৰ দৰবাৰত অসমৰ নাম উজ্বলাই লাভলীনাই অসমলৈ ঘূৰি আহিছে আৰু তেওঁক অসম চৰকাৰে সম্বৰ্ধনাও জনাইছে। আৰু বন্ধু বান্ধৱীসকল, এই সম্বৰ্ধনা অনুষ্ঠানটিত উপস্থিত থাকে আন এগৰাকী বিশ্বৰ দৰবাৰত অসমৰ নাম উজ্বলাই তোলা হিমা দাস। তেখেতে লাভলীনাক লৈ কি মন্তব্য প্ৰকাশ কৰিছে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ব্যক্ত কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকিব। হিমা দাসে এছিয়াৰ ভিতৰত দৌৰত প্ৰথম স্থান পাবলৈ সক্ষম হৈছিল আৰু তেখেতে আমাৰ অসমৰ নাম বিশ্বৰ দৰবাৰলৈ লৈ যাবলৈ সক্ষম কৰাইছিল। সঁচাকৈ ঠিং এক্সপ্ৰেছ হিমা দাসক আমি শলাগিবই লাগিব। লাভলীনাৰ সম্বৰ্ধনা অনুষ্ঠানত হিমা দাসো উপস্থিত আছিল। প্ৰথমে হিমা দাসে লাভলীনাক শুভেচ্ছা জ্ঞাপন কৰে। তেখেতে অসমৰ নাম উজ্বলাই তোলাৰ বাবে, কিয়নো লাভলীনাই হৈছে প্ৰথমগৰাকী অসমীয়া কন্যা যিগৰাকীয়ে অলিম্পিকত প্ৰথমবাৰৰ বাবে পদক আনিবলৈ সক্ষম হৈছে। হিমাই কৈছে, যদি লক্ষ্য স্থিৰ থাকে সকলোৱে এদিন লক্ষ্যত উপনীত হ'বই। তাৰ বাবে প্ৰয়োজন হয় কঠোৰ পৰিশ্ৰমৰ আৰু লাভলীনাই সেইটোৱেই দেখুৱালে। আনহাতে লাভলীনা আৰক্ষীৰ ডি এছ পি পদত অধিষ্ঠিত হোৱা কথাটো সঁচাকৈ অসম আৰক্ষীৰ বাবে এটি গৌৰৱৰ বিষয় এইবুলি কয় হিমা দাসে। গতিকে এইখিনিয়ে আছিল। আশা কৰোঁ হিমা দাসেও যাতে আগন্তুক দিনত অলিম্পিকত খেলিবৰ বাবে পুনৰ সাজু হৈ উঠে আৰু সুস্বাস্থ্য হৈ থাকে তাৰে কামনা কৰিলোঁ। ভিডিঅ'টো ইমানে আছিল। ভাল পালে শ্বেয়াৰ কৰিব, লাইক কৰিব যদি ভাল পায়, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অল কৰিব।